क्या हाल चाल आप सबके, वेलकम बैक टू द चैनल की खबर आप लोगों। सो इतना आज घरते आसो, आज 11 तारीख है, दुदिन पीछते बिहू आसे और आज घरते भिडिओ करूँ। घर क्या कभी काम चलि बर्तमान, इफाले मुर्गी घर तो आसे, इफाले गहरी घर आसे, इफाले पुखुरी मास मार मानु आई से जाल टानी एक्चुअल पुखुरी। सो गोटेख देखा कि घर इतना और रातिपुवा गा पा धुलू, इतना काम साम तेनेकुआ चाब लगे कि ना। ফার্স্টতে যাও গাহৰি ঘৰত আৰু চাও গাহৰি পোৱালি ছোৱালী গাহৰি চাৰি কেনেকৈ ৰাখিছে, চাফা কৰিছে নে নাই ঘৰ চৰ, আৰু কিবা যদি দেখাব পৰা বস্তু তেনেকুৱা পাই যাওঁ ইনফৰ্মেটিভ, তেতিয়া সেইটো দেখাই দিওঁ। বলক বলক ভিতৰত যাওঁ। এইটো হ'ল আমাৰ নতুন ডাঙৰীয়া এজন আহিছে, এজন তেওঁ নতুন মতা হয়, বেছিদিন হোৱা নাই, তেজপুৰৰ পৰা আনিলে, ইয়াক ছাৰ্ভিচৰ কাৰণে আনিছে, বেছি বয়স হোৱা নাই তাৰ। চ' এতিয়া ষ্টাৰ্ট হোৱা নাই, তেওঁ নতুন। ওহ এইফালে চাওক, ধুনীয়াকৈ তেওঁলোকে মাকক মাক উল্টি পৰি আছে শুই, আৰু এই পোৱালিকেইটাই ধুনীয়াকৈ খাই লৈ আছে আৰু খাই আছে। কেইটা পোৱালি বা আছে ইয়াতে, 1, 2, 3, 4, 5, 6, 7, 8 পোৱালিমান মই দেখিছোঁ, 8টামান আছে, 8টা বা 9টা পোৱালি আছে ইয়াতে। হয় তো এইবিলাক হ'ল য়ৰ্কশায়াৰ পোৱালি আৰু এওঁলোকো ইয়াতে শুই আছে, হেমশ্বায়াৰ তেওঁলোক ধুনীয়া শিক্ষিকাই আছে। এইফালে দাদাই ধুই আছে গাহৰি ঘৰ। অ' এওঁ এজন ডাঙৰীয়া পলাইছে, অ' পিঠিত উঠি আছে, পিঠিত উঠি আছে তোমালোকে ন, এওঁলোক একদম শিক্ষিকাই আছে, মৰম লাগিছে পোৱালিকেইটা, এওঁলোকো আছে। এইবিলাক চব বুকিং হৈ গৈছে অলৰেডি, চ' ডিৱৰ্মিংটো কৰি থাকিব লাগে, বহুত মানে ডিৱৰ্মিংটো বহুত ইম্পৰ্টেণ্ট হয়, টাইমে টাইমে ডিৱৰ্মিং কৰা যায়, জন্মৰ পিছতে আইৰণ ইনজেকশ্যন দিয়া যায়, সেইবোৰ কৰি থাকিব লাগে। এই হ'ল বৰ্তমানৰ কাহিনী, ইয়াতে পটাছ দিয়া থাকে, পটাছত এনেকৈ বৰষুণ দি মেলি ভিতৰলৈ যাব লাগিব যাতে কোনো বীজাণু নাযায়। এইজন আমাৰ এজন বৰদেকা, য়ৰ্কশায়াৰ বৰদেকা। কি খবৰ, ভালে আছা? অ'কে অ'কে অ'কে, ঠিক আছে ঠিক আছে, ডিষ্টাৰ্ব দিয়া নাই, খাই থাক খাই থাক, পানী এনজয় কৰি আছে। কাম আছিলে আৰু ইয়াৰ বিষয়ে এটা ইনফৰ্মেশ্যন পিছলৈ দি থাকিম আৰু কিবা লাগিলে। আৰু মই পাৰ্চনেলি বহুত বেছি মানে স্ক'প দেখিছোঁ, বহুত বেছি মানে ভাল দেখিছোঁ গাহৰি ফাৰ্মৰ ক্ষেত্ৰত অসমত, অসমেই হওক বা নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবোৰত মাংসৰ যিমান ডিমাণ্ডটো যিমান বেছি, আমি মাংস যিমান খাওঁ, মাংস যিমান এক্সপৰ্ট হয়, চ' সেই হিচাপে গাহৰিৰ ডিমাণ্ডটো বহুত বেছি, পৰ্কৰ ডিমাণ্ডটো, গতিকে পিগ ফাৰ্মিংটো চবেই কৰিব পাৰে, মানে এজনী দুজনী পৰাই ষ্টাৰ্ট কৰক লাগিলে, কিন্তু কৰক আৰু ছেল্ফ ইণ্ডিপেণ্ডেণ্ট হওক। আৰু তেনেকৈ বহুতে কৰি আছে এতিয়া, আৰু বহুত ফাৰ্ম হৈছে আমাৰ, আৰু বেছিক যিবিলাক নেচেচাৰী কামবিলাক থাকে মানে ফাৰ্মখন চলাওঁতে, সেইখিনি আপুনি মেইনটেইন কৰিব লাগিব, কষ্ট কৰিব লাগিব, কষ্ট কৰিলে ফল নিশ্চয় পাব, বহুত ধুনীয়া মাৰ্কেট আছে বৰ্তমান। তো সেইখিনিয়ে, ব'লক এতিয়া পিক ফাৰ্মৰ পৰা যাওঁ, বাকী ইনফৰ্মেশ্যন আগন্তুক ভিডিঅ'ছবোৰত দি থাকিম, লেটছ গ'। ব'লক এতিয়া জাল টানা ষ্টাৰ্ট হৈছে, এইটো এটা বেলেগ এক্সাইটমেণ্ট হয় মাছ মৰা চাওঁ, ব'লক মই দেখাই আছোঁ কি কি মাছ আহিছে কি নাই, লেটছ গ' তো তারপর এনেকে সেই সাইডের পর জালখন টানি টানি ইয়ালে আহিব, ইয়াত আহিলে এই মাছবোৰ ভালকে দেখা পাম। সো বর্তমান জুম করে দিও অল্প আহি আছে, তেওঁলোকে এনেকে এইখন জাল এনেকে ডাঙরকে ধরি তলে উপরে ধরি জালটো টানি আনিব লাগে, গম পাব মানুহবিলাকে যোনে এই বিষয়ে জানে, জালখন ধুনীয়াকে টানি আনিব লাগিব যাতে মাছটো মানে ভিতর সোমায় ওলাই যাব নোৱাৰাকে আহে। সো 3-4 জন মানুহ, 6-7 জন মানুহ লাগিব পাৰে, এইটো সৰু পুখুৰী, ডাঙৰ পুখুৰী হ'লে আৰু বহুত বেছি বা আধা আধাকৈও টানে কেতিয়াবা, চ' তেনেকুৱা কথা আহি আছে বাৰু, চাই লওঁ কি মাছ আহে। আৰু এইফালে আছে ইয়াৰ জলকীয়াৰ ফাৰ্ম, নতুনকৈ আৰম্ভ কৰিছে দেউতাই, বহুত জলকীয়াৰ, বহুত জলকীয়া খেতি, ফাৰ্ম বুলিয়ে ক'লোঁ, খেতি আৰু, ওচৰৰ পৰা চাই আহোঁ ব'লক। ভোট জলকীয়াটো আমাৰ অসমত একদম প্ৰিয়, চবেই ভাল পায়, অসম বুলিয়ে নহয় নৰ্থ ইষ্টাৰ্ণ অল অভাৰ ভোট জলকীয়া ইজ ভেৰি ফেমাছ। এইটো চাওক দা হট চিলি, ফোকাস কৰিছোঁ এইবোৰ, কিমানডাল গছ আছে ইয়াতে টোটেল? ইয়াতে আছে তোমাৰ এতিয়া 200ডাল গছ, হয় এইফালেও আহে, এইফালে বাকী আছে, যোৱাকালি বৰষুণ দিওঁতে অলপ বাগৰি গৈছে, এইবিলাক ঠিক কৰিব লাগিব চিধা কৰি, বতাহ বৰষুণ দিওঁতে
কিমান মানকে লাগি আছে জলকীয়া এডাল গছত মানে যেন আছে সেইডালত এতিয়া বহুত লাগি থাকা দেখা পাইছো ক'ৰ পৰা আনিছিলে এইবোৰ গছৰ গছৰ পুলিবোৰ ক'ৰ পৰা চৌধুৰী নাৰ্চাৰী ক'ত আছে খেত্ৰীৰ পৰা কিমানকৈ পৰিছিলে এডাল পুলিত আগতেও দেখিছে ভিডিওজ বোৰত বাৰু তো এইবিলাক ফাৰ্ম মাছ টানি আছে জাল জাল টানাৰ পাৰ্পাছটো কি আমাৰ কিয় জাল টানি তো এইটো আমি ইয়াৰ পৰা আকৌ মানে শ্বিফ্ট কৰাই দিম নেকি মাছবিলাক তাতে আৰু কিবা মাছ বিক্ৰী কৰিম নেকি আজি আজি মাছ বিক্ৰী নকৰোঁ কয় কাৰ্প আছিলে একুৰিয়ামৰ যিটো কাৰ্প সেইটো কয় কাৰ্প বুলি কয় সেইটো কাৰ্প আমি দেখা পাম চাওঁ এতিয়া কি আছে কি নাই পোৱালি হৈছিলে আমাৰ পুখুৰীত য়েছ চ' চাওঁ কি চাইজ হৈছে আগে ক্যা কর রা থা আরে মোবাইল দেখতে হ্যাঁ মছলি দেখ এইবিলাক হল কয় কার্পৰ পোৱালি একুৰিয়ামৰ মাছ আছিলে আমি এৰি দিছিলোঁ পুখুৰীত আৰু পুখুৰীতে পোৱালি দি দিলোঁ দাঙি দিয়া দাঙি দিয়া অলপ দাঙি দিয়া অলপ কিমান মান ওজন আছে দে ঠিক আছে দিলে মাছ জাল টানা হৈ গ'ল আৰু কিছুমান কয়কাৰ উঠাই পেলাই আমাৰ কাছৰ যিটো থৈছিলোঁ তাতে থৈ দিম এতিয়া এটা অৰ্ডাৰ আছে এজন টংলাৰ পৰা তেওঁ বিচাৰিছে কয়কাৰ্পৰ পোৱালি চ' চাই লওঁ অলপ চাইজবোৰ ডাঙৰ হৈ গৈছে এতিয়া একচুৱেলি কাৰণ কি অলমষ্ট মানে একবছৰ মানে হ'ব একবছৰ নহয় ছয় সাতমাহ এনেকুৱা হৈ গ'ল পুখুৰীত থকা চব পুখুৰীত ডাঙৰ হৈ যায় মাছবোৰ চ' সেয়া আছিলে দেখালোঁ আপোনালোকক আৰু নিজেও দেখিলোঁ ভাল লাগিলে বহুত আৰু শ্বাৰ্ককেইটা যে দেখিছে এইকেইটা একুৰিয়ামৰ শ্বাৰ্ক আছিলে চ' সেইবিলাকো দেখালোঁ চ' লেটছ গ' আৰু কি আছে চাওঁ আমি এইফালে এইফালে আমাৰ এলছা ডাঙৰীয়ানী বহি আছে মাছ মাৰি আহি পেলাই তেওঁক লগ পালোঁ এলছা ডাঙৰীয়ানী সেইফালে ব্ৰুণ ডাঙৰীয়া শুই আছে পিচকু উৎপাত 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 শেক শেক গুড গাৰ্ল এণ্ড শেক গুড গাৰ্ল শেক শেক গুড বয় গুড বয় বহুত বদমাছ তাই ই অলপ ভদ্ৰ এণ্ড শেক গুড বয় এই আছিলে আজিৰ দিনটোৰ কাহিনী আৰু বাকী কাহিনী পিছৰ ভিডিঅ'ত গম পাই থাকিব আজিৰ কাৰণে এইখিনিয়ে আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কৰিব নাপাহৰিব লাইক কৰি মোৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে নিজৰ ফ্ৰেণ্ডবোৰৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ ফাৰ্মৰ ভিডিঅ' বা ডেইলি ব্লগ আহি থাকিব তো তাপ তাক কেলিয়ে চি হেভ এ গুড ডে আৰু টাটা বাই বাই